লইবা আজি আমার পরম সৌভাগ্য আজি আমার পরম সৌভাগ্য কারণ যিজগতের প্রতি যদুপতি লব্ধদর্ভ হে বিশ্বব্রহ্মাণ্ডৰ গৰাকী হে প্ৰভু কমলালোচন দিনক্ষী দাৰোদাৰ শত সহস্ৰ প্ৰণাম উঠা দেৱৰী ভাল তোমাৰ আগমনত অতিশয় আনন্দিত মই তোমাৰ বাবে বাৰ্তালাপ কৰি পৰম তৃপ্তি লঘু কিবা সন্দেহ তেনে কথা কিয় কৈ সেই দয়াময় আপোনাৰ দুষ্টৰ কাৰণে এদিনে নিশে মাত্ৰ নাৰদে নিজৰ প্ৰত্যক্ষ কৰিছে পালন আৰু আপোনাক সন্দেহ কৰি কিয় মোক ৰ'ব পাঠাব সঁচাকৈ দেৱতী তোমাৰ অবিহনে মই অপূৰ্ণ তুমি মোৰ তিৰিটি হিৰণ ধাৰাসাৰে ঢালি দিয়া হৰিনাম অমৃত ধান ইচ্ছামতে দান কৰি তৃপ্ত হওঁ মই ধন্য হওঁ জগতবাসী উঠা দেৱকী তোমাৰ মনোমাঞ্চা পূৰ্ণ হওক বাৰু দেৱকী কোৱাচোন মৈত্ৰৰ সংবাদ মৈত্ৰৰ ঘটিছে নেকি প্ৰমাণ স্বয়ং যিজগতৰ প্ৰতি জনাৰ্থকো আজি ভয় ক'ব লাগে এই মৈত্ৰৰ ঘটনা তথাপিতো খুলিছে যেতিয়া কল্পনাকে ভগৱতী খালবৈ ৰুক্মিণী দেৱীৰ সভাত্বডাল অপমানৰ প্ৰতিশোধ ল'বৰ বাবে পৰিকল্পনা কিন্তু কৰিছে তেন্তে দেৱকী এইবাৰ ভীষণ দুৰ্যোগ মেলিব জগত ঘনে ঘনে উঠিব তৰংগ বহু নৰা পৰীক্ষণ চলনা চলনাকাৰী নিশ্চয় চলনা এই কথা মই আগেই জানিব লাগিছিল কিন্তু সেই দয়াময় এই সৃষ্টিৰ আদিকন্ত বুজিব পৰা শক্তিবোৰ একেবাৰে কথা তথাপিতো এটি কথা কওঁ শুনক কোৱা দেৱকী আপোনাৰ পাৰিতশ্ৰয় আৰু বিজয় তিনিযুগ মধ্য জীৱন যাপন কৰিলে নায়ক জানো তেওঁলোকৰ মুক্তিৰ সময় সমাগত দেৱকী তুমি বৰ অৱশ্যে দেৱকী হৈছে মানে পাৰিষদ জয় আৰু বিজয়ে শিশুকাল দন্ত বক্ৰৰূপে তিনি জন্মৰ অন্তিম জন্ম ধৰিব তেওঁলোকে নিজ হাতেৰে বিনাশ কৰি পুনৰ স্থাপন কৰি অনন্তর কি মহিমাময় ভগবন্তী তোমার অপর বলিলা প্রভু
শরণ পূর্ণ সবরে জানাই প্রণাম এমে দেখে বিদায় নমঃ মঙ্গল ভগবান বিষ্ণু মঙ্গল গরুধ্বজা মঙ্গল পুণ্ডরীকাক্ষা মঙ্গল মঙ্গল নিদারকায় ভবনে দেখিল